নমস্কার রাইজ, কি খবর আপোনালোকৰ? আশা কৰো সকলোৱে ভালে আছে। আপোনালোকক স্বাগতম জানাইছো আমাৰ এটা নতুন ব্লগলৈ। বাকি অসমীয়া কৈছো বে, তো সৰি, বাকি মই মোৰটো কৈ লওঁ। কোৱা, হেল্ল' এভৰিওৱান, দিছ ইজ মি মাহিপল ফ্ৰম মাহিপল মেকআপ ষ্টুডিঅ' এণ্ড একাডেমি কাম মাহিয়ান চেনেল। আৰু আজি ভাবিলোঁ আমি আধা আহি পালোঁ, দেন আমি ভাবিলোঁ নাই যেতিয়া কৈছে তুমি ব্লগ বনাইছা, ইমান ধুনীয়া দিন এটা, ইমান ধুনীয়া কামত গৈ আছোঁ, তো ভাবিলোঁ ব্লগ এটা বনাওঁ। তো আপোনালোকেও এনজয় কৰক, আমিও এনজয় কৰোঁ, কেনেকুৱাকৈ এনজয় কৰোঁ আপোনালোকেও চাওক। তো কথাটো হ'ল যে আমি এতিয়া ব্লগ এটা আৰম্ভ কৰিছোঁ, তো আকৌ আধাৰ পৰা, যোৰাবাটৰ পৰা, ক'ত যাই আছোঁ, কি যাই আছোঁ, গোটেইখিনি মাহীয়ে ক'ব। মই ইয়াৰ যাত্ৰা আৰম্ভ কৰিছোঁ, তো বলক আমাৰ লগত। সো কেমেৰাটো আহি গ'ল মোৰ হাতলৈ, কাৰণ যেতিয়া কি কৰি আছে, গাড়ী চলাই আছে। সো ব্লগটো আধাৰ পৰা ষ্টাৰ্ট কৰিলোঁ আমি, আৰু আজি আমাৰ কাৰণে বহুত এটা ভাল দিন, কাৰণ আজি গৈ আছোঁ আমি লংকা, আৰু লংকা ঘৰত যোৱা নাই, লংকাত গৈ আছোঁ আজি সুনিতা জেন বুলিয়ে এগৰাকী মেকআপ আৰ্টিষ্টেই হয় তেওঁ। তো তেওঁ অৰ্গেনাইজ কৰিছে মেকআপ কম্পিটিশ্যন এটা, তাতে এজ এ জাজ আমি গৈ আছোঁ, আৰু সেইটো কাৰণে বহুত এক্সাইটেড, কেনেকুৱা কি হয় চাম, আপোনালোককো দেখাম। আৰু এতিয়া আমি যাত্ৰাটো আৰম্ভ কৰিছোঁ, আৰু নাইজেট কলিতা কিবা ক'বা নেকি তুমি? মানে গৈ আছোঁ, তো মইতো আৰু সাৰথি ন, ইয়েছ, লগত যাই আছোঁ। মোক কেনেকুৱা লাগিছে ক'ব, পুৰা হেণ্ডচাম, মানুহে চলমান খান বা হেৰি বুলি কয়, কিন্তু নহয়, মোৰ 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 বিলিভ নহয় সেইকাৰণে। তো বাকী এতিয়া কথাটো আৰম্ভ কৰোঁ, ট্ৰাক আছিল, হেৰি হৈ গৈছিলোঁ। তো বলক আমাৰ লগত, মজা পাব সেইটো গেৰাণ্টি, মা কচম তামাম মজা পাব, ইয়েছ। আৰু বাকী যোন যোন মোৰ প্ৰিয় কি বুলি কয়, অনুৰাগী, আৰু স্পেচিয়েলি মোৰ লেডিজ, যদি আজি লুকটো দেখিছে, ডে টাইমৰ একেবাৰে লাইট মেকআপ, চ' সেনেকুৱা যদি কোনোবাই টিউটৰিয়েল বিচাৰে কমেণ্টৰ জৰিয়তে জনাব, ছেইম আপোনালোকেও কৰিব পাৰিব, বহুত ইজি এটা মেকআপ টিউটৰিয়েল হ'ব। চ' আপোনালোকে যদি বিচাৰে, দেন মই চিয়'ৰ ট্ৰাই কৰিম এইটো টিউটৰিয়েল বনাবৰ কাৰণে। বাকী এতিয়া বলক, মই এটা জেগাত ৰখিলোঁ, ৰখি পেলাই বিৰাট ৰিল চিল বনাইছোঁ যোনটো আপোনালোকে চাব পাবই। আৰু এতিয়া বহিছোঁ গাড়ীত, ঘামি গৈছোঁ পুৰা, এনেকুৱা ৰ'দ দি আছে, মানে ঘামি গৈছোঁ ৰ'দ, পুৰা ৰ'দ, সেইকাৰণে মই আজি ৱাটাৰপ্ৰুফ মেকআপ কৰি আহিব লাগিছিল, বাট একো নাই, মেকআপটো বাৰু একো নহয়। বলক এতিয়া এই গৰমত আপোনালোকে এটা বস্তু খোৱা কৰিব, ৱাটাৰপ্ৰুফ পানী খোৱা কৰিব, পানীটো ৱাটাৰপ্ৰুফ খালে কি হ'ব জানে, গৰমত মানে গৰম গৰম মানে কাক কয় একেবাৰে, চুলি এনেও তিতাই আছিলে বাৰু, আৰু এতিয়া মই দেখাই আছোঁ বাহিৰৰ, এয়া দেখিব পাৰিছেনে ৰ'দ কেনেকুৱা ৰ'দ, এই আমলাটো কোনে কোনে খাই ভাল পায় কমেণ্টত চবে জনাব। এই আমলাটো নাইনজিটৰ ফেভৰেট, সেই জাৰ্ণি যেতিয়াই কৰে তেতিয়া লৈ লয়। তোমাৰ কি কাৰণে ফেভৰেট বাৰু এইটো? সৰুৰ পৰা খাই খাই মানে ইমান এটা আদত হৈ গৈছে, যোনটো সংগম, সংগমটো মানে সংগম দেখা পালে গম পাব যে এইটো অৰিজিনেল। তো সংগম আমলাটো খাই মানে ইমান মজা লাগে নহয়, জাৰ্ণিত সৰুতে যেতিয়া আমি মামাহঁতৰ ঘৰত আহিছিলোঁ, পূৰা পাছত কি কৰোঁ, এনেকৈ এটা আদা বাৰীৰ এইখিনিত এটা হেৰি ৰখি থাকে, পূৰা চানা এই কাচা চানা বাজা চানা, কাচা চানা বাজা চানা, এনেকৈ আৰু এটা আহিব, এনেকৈ চেইন এটা লৈ বম্বে কেমিকেল চেইন 10 টকা, বম্বে কেমিকেল চেইন, এনেকৈ সেইবিলাক প্ৰডাক্টবিলাক আহি থাকে, মাল্টিপল প্ৰডাক্ট। তো সেই প্ৰডাক্টবিলাকৰ লগতে আমি আমলখি চানা সেইবিলাক খাইছিলোঁ পাছত, মানে তো এই আমলখিটো খাই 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 কিবা এটা আদত হৈ গৈছে, এতিয়া মানে খাই ইমান মজা লাগে নহয়, সেই আদত ছুটাই নাই। বাকী গম পাইছে আপোনালোকেও যদি ভাল পায় কমেণ্টত জনাব এইটো কোনে কোনে খায়, আমিতো বিৰাট খাওঁ, মানে যেতিয়া গাড়ীটো থৈটো থাকিবই সি লৈয়ে ল'ব, বলক আগতে মানে সৰুতে বমি কৰাৰ ভয় আছে আমলা খাই, ইয়েছ, এতিয়া সেইটো নাই বাৰু, এতিয়া এনে ভাল লাগে খাই, এতিয়া আৰু বমি নহয়, বুজিছা নহয়, অলপ ৰখিলোঁ, ৰখি পেলাই এতিয়া মানে বুজি পাইছে নহয়, নাৰিকল পানী, তাতে ধুনীয়া ধুনীয়া বাঁহৰ বস্তু আছে, এইটো তাত মাতা আহিব এতিয়া অলপ পাছতে, মিঠা আছে, অলপ খাই চোৱা, মিঠা আছে, ধুনীয়া ন, কেনেকুৱা লাগিছে, ভালেই লাগিছে, ষ্ট্ৰডাল জোখতকৈ বেছি সৰু, অষ্ট্ৰডাল সৰু হৈ গৈছে, পানীখিনি নাহে মুখত পটককৈ,
লক এটো এটা মলাই খাম মলাই খাম সক কিমান খিনি নারিকল উলাইছে মানে লাভতে আছো দাবর পানিও খালো প্লাস লগতে নারিকল নারিকল এটার দাম কিমান 100 টাকা এখন টাকা প্লাস ডাবর 50 টাকা 150 টাকার মাল মই 60 টাকাত লৈ লৈ সব কেনকা স্মার্ট তো নাইজিত কি খাইছ তুমি নারিকল দেখা দিয়া কি মাল লৈ আহিছে এতিয়া যে শুধু আমি ডাবর ডাবটো খাই আছিল হেতুরে ইমান নারিকল এইছে 60 টাকা মুগু দিয়া তো 60 টাকা হেৰি এই ডাবটো আর বাকি এইখিনি কমপ্লিমেন্টারি কে মই খাম এয়া চাব নাইনজিত কলে এতিয়া আহি আছে এতিয়া আহিলে সি তার ইন্টারভিউ দিব ये तूने क्या किया मैं दिल का राज कहता क्यों कोड़ी लाई तू कम कौसन क्या को कोड़ा नहीं हुई की काम कोड़ी सो क्यों कोड़ी लाई तू कम कौसन की कोड़ी सो ना पार बुझी सने क्या गान कर दिया था नीले गगन की तले उजरा चमन के तले তো আমি এতিয়া লঙ্কা আহি পালো লঙ্কা আহি আমি কলিং চলিং খাই ললো আৰু মই যাৰ নাম কৈছিলো মানে যোনে অৰ্গেনাইজ কৰিছে যোৱা কালি মোৰ ছেমিনাৰ এখন হৈ গ'ল আজি সৰুকৈ এটা মোৰ মেকআপ কম্পিটিশ্যন এটা ৰাখিছোঁ মাহী মোৰ ফাৰ্ষ্ট আহিছে আজি প্ৰথমবাৰে জাজ স্পেচিয়েল জাজেছ হয় তেওঁক মই ৱেলকাম জনাইছোঁ থেংক ইউ চ' মাছ গড ব্লেছ আমাৰ কম্পিটিশ্যন খতম হৈছে এতিয়া আমি যাব ওলাইছোঁ যোৱাৰ আগতে আমাৰ ইয়াত আৰু ক'ত আহিছে গমে পাইছে লক্কাতে আহিছে সুনীতা বাই ইমান ধুনীয়াকৈ অৰ্গেনাইজ কৰিছে শ্ব'টো মানে ৰিয়েলি বহুত ভাল লাগিছে আৰু তেওঁৰ যোনটো নেচাৰ সেইটো মানে বহিলে কথাবোৰ শুনিয়ে থাকিম এনেকুৱা লাগে মোৰ খুব ভাল লাগিছে আই এম চ' এক্সাইটেড টুডে আই এম চ' এক্সাইটেড মোৰ তাত কোনো মানে আলফাজ নাই মানে এনেকা ফেমাছ মেকআপ আৰ্টিষ্ট আমাৰ নৰ্থ ইষ্টৰ নাম কৰি আছে সৰু কম বয়সত ছাকচেছ হৈ পেলাই বাহিৰতো কৈ আছে আৰু তেওঁলোকৰ মেহনত কৰি পেলাই আজি মংগলত খুলিছে আৰু গুৱাহাটীত ইমান ধুনীয়া পৰিৱেশ ইমান ধুনীয়া ছিষ্টেমেটিক ষ্টুডেণ্ট ক্লাছেছ এভৰিথিং মই বহুত ভাল পাওঁ আৰু বহুত ছিষ্টেমেটিক কৰা চিজ অলছ' ভেৰি বিউটিফুল আৰু আমাৰ মাহীৰ ফ্ৰেণ্ড বহুত জলি মই বহুত ভাল পাওঁ কিন্তু মোৰ জীৱনটো ষ্ট্ৰাগল লাইফ হৈ আছিলে কিন্তু তেওঁলোকৰ লগত মিলি তেওঁলোকক দেখা দি খুব আই এম চ' হেপ্পী আৰু বহুত হেপ্পী আজিৰ দিনটো সঁচাকৈ মই বহুত আমাৰ গোটেই জাজেছ মিলি পেলাই স্পেচিয়েল আমাৰ ঘৰ আজি আমাৰ নয়ন নয়নক বহুত লগ পাম বুলি বহুত দিনৰ পৰা ভাবি আছোঁ এই ল'ৰাটো মই লগ পাবই লাগিব দেই এই ল'ৰাটো লগ পাবই লাগিব আজি ফাইনেলি লংকাত লগ পালোঁ আৰু স্পেচিয়েল মই তেওঁলোকক ইনভাইট কৰিছোঁ আমাৰ লংকাৰ কাৰণে আজি মেকআপ কম্পিটিশ্যনৰ কাৰণে মাহী থেংক ইউ আৰু তেখেতৰ বিষয়ে মই এটা কথা ক'ম তেখেত বহুত মানে হেৰি হয় এনাৰ্জেটিক হয় বহুত মানে লেডি অনিল কাপুৰ ৰিয়েলি একচুৱেলি মই এলন জীৱনটো ফাইট কৰিছোঁ আই হেভ থ্ৰী ডটাৰ ছিংগল লেডি হৈ পেলাই জীৱনটো মই বহুত ষ্ট্ৰাগল কৰিছোঁ হিমত হৰা নাই আৰু হিমত নাহাৰোঁ আগলৈ আৰু ধুনীয়া ধুনীয়া প্ৰগ্ৰাম কৰি মাহী পলক লৈ পেলাই আৰু ধুনীয়া ধুনীয়া আমাৰ জাজ আমাৰ ধুনীয়া ধুনীয়া মেকআপ আৰ্টিষ্টবিলাকৰ লগত মই জীয়াই থকাৰ লগত কিবা নহ'লে কিবা এটা কৰি যাওঁ থেংক ইউ চ' মাছ বাকী ফাংচন শেষ হ'ল কম্পিটিশ্যন আৰু আমি এতিয়া অলমষ্ট লংকাৰ পৰা ওলাই গৈছোঁ নগাঁও পাম পাম অৱস্থা এয়া মই এনেকুৱাকৈ এতিয়া বহি আছোঁ মানে আজি গৰমৰ মানে লিমিট ক্ৰছ কৰি দিছে
waterproof makeup kora unasu but still apnaloke sabo pare pura makeup tu itiwa ase aru sweat mane photo yafi aru to continue hoise amar blog to sale gom pabo moi titi siti suli tiyo tita ase obola suli titi obostha nai kya pura ei obosthat but yes makeup to mor nijore personally bahut bhal lagise aru juntu foundation just wow mane etu moi like amar jetia hi hoy prior master class advanced course or jetia ma final day thake mohode ei foundation e logao reason to etu je amar imane dance hoy imane ami enjoy koru imane titu acu kaam nokora obostha hoy jay aru aji to amar juntu jot asilu mane tate mane literally iman gorom ar lankat bahut beshi gorom asile je right ranjit but sabo pare মই নিজৰে ভাল লাগিছে মই মুচিও আছো বাট মেকআপটো মুচা নাই তথাপিও আৰু এইটো চবে পাফ আনিছিল কিন্তু ঠিক আছে মই লৈ যোৱা নাই কাৰণ মই গেৰেণ্টি আছিলোঁ যে মেকআপটো একো নহয় বাট চুৱেটটো ইমান ওলাইছে চুৱেটটো হি কৰিবৰ কাৰণে ৰুমাল এটা ল'ব লাগিছিল মোৰ বাট এতিয়া কোৱা বাকী কোৱা কেনেকুৱা লাগিল আজি দিনটো বঢ়িয়া লাগিল যাওঁতে পূৰা মোগলে আজম হৈ গৈছিলোঁ আহোঁতে পাগলে আজম হৈ আহি আছোঁ তো ভাল লাগিছে গৰম বহুত আছিল অলপমান মাথাটো টিং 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 কৰি গৰমৰ কাৰণে অকণমান টিং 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 কৰি আছে বাট এনেই দিনটো বহুত ভালকৈ গ'ল আৰু এতিয়া কেতিয়া গৈ পাম ঘৰ এতিয়া ঘৰ পাবৰ আগত মাজত অকণমান আমি লগৰ ঘৰতো সোমাম তো সোমাবৰ পাছতে আমি ঘৰৰ কাৰণে ওলাম ৰাইট ইয়েছ তেনেহ'লে ব্লগটো কণ্টিনিউ কৰি থাকিম নেকি ओके रंजित कोलिटा कोई दिया टाटा बाय बाय ओके टाटा बाय बाय लव यू ऑल सब्सक्राइब करी दिबो यस लव यू